মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক দিব ওলাইছো। ৰাজধানী নতুন দিল্লীত অসমৰ যুৱতী ধৰ্ষণৰ বলি হৈছে। অসমৰ যুৱতীক ৰাজধানী নতুন দিল্লীৰ সমীপৱৰ্তী গুৰুগ্ৰামত ধৰ্ষণ কৰা হৈছে এখন গাড়ীত। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ, বিগ ব্ৰেকিং নিউজ, দিল্লীত ধৰ্ষণৰ বলি হৈছে অসমৰ যুৱতী। ৰাজধানী নতুন দিল্লীত গাড়ীৰ ভিতৰত ধৰ্ষণ কৰাৰ অভিযোগ যুৱতীগৰাকীক, বন্ধুৱে ধৰ্ষণ কৰাৰ অভিযোগ আনিলে যুৱতীগৰাকীয়ে। ডাঙৰ খবৰ এই মুহূৰ্তত আমি আপোনালোকক জনাই আছো, সন্দীপ নামৰ এজন যুৱকে যুৱতীগৰাকীক ধৰ্ষণ কৰাৰ অভিযোগ, আৰক্ষীৰ কাষ চাপিছে যুৱতীগৰাকী। দিল্লীৰ সমীপৱৰ্তী গুৰুগ্ৰামৰ নিউ হিৰো হোণ্ডা চুকত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। সন্দীপ নামৰ যুৱকজনক গুৰুগ্ৰাম আৰক্ষীয়ে বৰ্তমান যুৱতীগৰাকীৰ অভিযোগৰ ভিত্তিত গ্ৰেপ্তাৰ কৰিছে। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো, ৰাজধানী নতুন দিল্লীত ধৰ্ষণৰ বলি হৈছে অসমৰ যুৱতী। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো, সকলোতকৈ ডাঙৰ খবৰ, ৰাজধানী দিল্লীত অসমৰ যুৱতী ধৰ্ষণৰ বলি হৈছে। গুৰুগ্ৰাম আৰক্ষীয়ে ইতিমধ্যে সন্দীপ নামৰ এজন যুৱকক, যি নিজৰ সেই অফিচতে কাম কৰিছিল, তেনে এজন সেই যুৱকজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। দিল্লীৰ সমীপৱৰ্তী গুৰুগ্ৰামৰ নিউ হোৰা হিৰো হোণ্ডা চকত এই ঘটনা সংঘটিত হৈছে। নিৰ্যাতনৰ বলি হৈছে ৰাজধানী নতুন দিল্লীত অসমৰ যুৱতী। গুৰুগ্ৰামৰ ছেক্টৰ 37ৰ আৰক্ষীয়ে গোচৰ ৰুজু কৰিছে। বিগ ব্ৰেকিং এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ, ৰাজধানী নতুন দিল্লীত অসুৰক্ষিত হৈ আছে অসমৰ যুৱতী। দিল্লীৰ সমীপৱৰ্তী গুৰুগ্ৰামত অসমৰ যুৱতীক ধৰ্ষণ, ধৰ্ষণৰ বলি হোৱা যুৱতী আৰক্ষীৰ কাষ চাপিছে, আৰু ইতিমধ্যে আৰক্ষীয়ে ধৰ্ষণৰ বলি হোৱা যুৱতীৰ গোচৰৰ ভিত্তিত সন্দীপ নামৰ যুৱকজন, যিজনৰ বিৰুদ্ধে এই অভিযোগ আহিছে যে তেওঁ নিজৰ সহকৰ্মীকে ধৰ্ষণ কৰিছে, তেওঁ গ্ৰেপ্তাৰ কৰা হৈছে। গুৰুগ্ৰামৰ ছেক্টৰ 37ৰ আৰক্ষীয়ে গোচৰ ৰুজু কৰিছে আৰু আজি সন্দীপক গ্ৰেপ্তাৰ কৰিছে গুৰুগ্ৰাম আৰক্ষীয়ে। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক জনাইছো, ৰাজধানী নতুন দিল্লীত ধৰ্ষণৰ বলি অসমৰ যুৱতী। অসমৰ এগৰাকী যুৱতী ৰাজধানী নতুন দিল্লীত ধৰ্ষণৰ বলি হৈছে। বিগ ব্ৰেকিং এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ, উত্তৰ পূবৰ অসমৰ যুৱতীক ধৰ্ষণ কৰা হৈছে ৰাজধানী নতুন দিল্লীত। গুৰুগ্ৰামৰ ছেক্টৰ 37ৰ আৰক্ষীয়ে অসমৰ যুৱতীগৰাকীৰ গোচৰৰ ভিত্তিত সন্দীপ নামৰ এজন যুৱকক গ্ৰেপ্তাৰ কৰিছে। ইতিমধ্যে গোচৰ ৰুজু কৰা হৈছে। ৰাজধানী নতুন দিল্লীত ধৰ্ষণৰ বলি হৈছে অসমৰ যুৱতী। বিগ ব্ৰেকিং এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ, ৰাজধানী নতুন দিল্লীত অসমৰ যুৱতীক ধৰ্ষণ, গুৰুগ্ৰামত নিউ হিৰো হোণ্ডা চকত অসমৰ যুৱতীগৰাকী ধৰ্ষণৰ বলি হৈছে, আৰু ইতিমধ্যে আৰক্ষীয়ে অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে। বিগ ব্ৰেকিং এই মুহূৰ্তৰ, ৰাজধানীত অসুৰক্ষিত হৈ আছে অসমৰ যুৱতী, আৰু এবাৰ ৰাজধানী নতুন দিল্লীৰ সমীপৰ গুৰুগ্ৰামত ধৰ্ষণৰ বলি অসমৰ যুৱতী। বিগ ব্ৰেকিং এই মুহূৰ্তত গুৰুগ্ৰামত ধৰ্ষণৰ বলি হৈছে অসমৰ যুৱতী, সকলোতকৈ ডাঙৰ খবৰ এই মুহূৰ্তৰ। ৰাজধানী নতুন দিল্লীত অসুৰক্ষিত হৈ আছে এই মুহূৰ্তত অসমৰ যুৱতী, আৰু গাড়ীত ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপন হৈছে যুৱতীগৰাকীক, আৰু আৰক্ষীয়ে ইতিমধ্যে সেই যুৱতীগৰাকীৰ গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰিছে সন্দীপ নামৰ যুৱকজনক। ৰাজধানী নতুন দিল্লীত পুনৰ অসুৰক্ষিত অসমৰ যুৱতী, ডাঙৰ খবৰ এই মুহূৰ্তত আমি আপোনালোকক জনাই আছো, ৰাজধানী নতুন দিল্লীত ধৰ্ষণ কৰা হৈছে অসমৰ যুৱতীক, আৰু যুৱতীগৰাকীৰ গোচৰৰ ভিত্তিত ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সন্দীপ নামৰ এজন যুৱকক। ইতিমধ্যে
গুরুগ্রামের সেক্টর 37ত সেক্টর 37 আরক্ষী গোচর রুজু করে ইতিমধ্যে সন্দীপক গ্রেপ্তার করেছে। যুবতীগীর গোচরের ভিত্তিত ধর্ষণের বলি হওয়া যুবতীগীর গোচরের ভিত্তিত রাজধানীত ইতিমধ্যে সন্দীপক গ্রেপ্তার করা হয়েছে। বিগ ব্রেকিং এই মুহূর্তের সকলতক ডর খবর রাজধানী নতুন দিল্লীত ধর্ষণের বলি হয়েছে, নির্যাতনের বলি হয়েছে যুবতী। রাজধানী নতুন দিল্লির সমীপবর্তী গুরুগ্রামের হিরো হন্ডা চকত এই যুবতীগীক ধর্ষণ করা হয়েছিল। আর ইতিমধ্যে যুবতীগীর গোচরের ভিত্তিত গ্রেপ্তার করেছে গুরুগ্রাম আরক্ষীয়ে সন্দীপ নামের এজন যুবকক। গোচর রুজু করা হয়েছে। আর গাড়ির ভিতর বুধবারে এই ধর্ষণকাণ্ড সংঘটিত করার অভিযোগ ইতিমধ্যে দিল্লি আরক্ষীয়ে গ্রেপ্তার করেছে, গুরুগ্রাম আরক্ষীয়ে গ্রেপ্তার করেছে সন্দীপক। ডাঙর খবর এই মুহূর্তে রাজধানী নতুন দিল্লিত ধর্ষণের বলি যুবতী।